Hi guys, good morning. Welcome to my channel and welcome back to my channel. As I had a vlog start going on also. Jam mandi hole, ati pa ati pa hola jolo. So, hai so kendra hai. Kole ga. Kole ga. Así de hoy vamos a ver la mandir, este Sunday, voy a ver qué su lista de favoritos.
ভিতৰত পূজা কৰি আছে এটা শুনিবলৈ পাইছে হংস আৰু হেৰি শব্দ মন্দিৰৰ ভিতৰলৈ সোমাই আছোঁ কিছু অংশ দেখুৱাই থাকিম এয়া মন্দিৰৰ ভিতৰৰ কিছু অংশ আৰু এইখন মন্দিৰৰ ভিতৰলৈ সোমোৱা মেইন দৰ্জা হয় ঘৰ বহুত ধুনীয়া আৰু দেখিবলৈ দেখিছে এইটো দেখা মন্দিৰ হয় জাগীৰোডৰ নগাঁও ৰোডৰ ওচৰতে আছে ভিতৰত পূজা আৰু ছ'চিয়েল ডিষ্টেঞ্চিং মানিয়ে পূজা পাতল কৰি আছে দেখি ভালেই লাগিছে সেইকাৰণে কৰি মেলি হৈ গ'ল ওলাই আহিলোঁ জাষ্ট জাষ্ট ওলাই আহিলোঁ এতিয়া ঘৰলৈ আহিবলৈ লৈছোঁ আৰু কিছু চিনাকি দেখুৱাবলৈ লৈছোঁ মানে দৃশ্য আৰু সেউজীয়া চাৰি চাইডে এইখিনি জাগীৰোড নগাঁও কাগজখন যিটো আছিলে তাৰ কোৱাৰ্টাৰৰ ঠাইখিনি নাই নগাঁও কাগজখনটো বন্ধ হৈ যোৱাৰ কাৰণে কোৱাৰ্টাৰবোৰৰ অৱস্থা এই হ'বলৈ ধৰিছে আৰু সেইখিনি জেগাত যাবলৈ ভয়ো লাগে পাহাৰৰ ওপৰৰ দৃশ্যখিনি দেখিবলৈ পূৰা শ্বিলঙৰ দৰে হৈছে কুঁৱলী কুঁৱলী চাৰিওফালে কুঁৱলী পৰি আছিলে ৰাতিপুৱা সময় যিহেতুকে দেখিবলৈ খুবেই ভাল লাগিছে আপোনালোকৰ যেনেকুৱা আছে জনাবচোন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব প্লিজ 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 ছাবস্ক্ৰাইব টু মাই চেনেল আৰু আজি ভিডিঅ'টো এইখিনি সমাপ্ত কৰিছোঁ ভালে থাকিব সুস্থ থাকিব বাই বাই